হেল্ল' এভৰিৱান মই জুৰি নতুন এটা ভিডিঅ' লৈ আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ আজি পিছে পচলাৰ ভিডিঅ' এটা লৈ আহিছোঁ দেই গম পাইছে এইটো চাগে ৰাতিপুৱা গা পা ধুলো ধুই মানে কাম কৰি আছে লাগি আছো সেইকাৰণে আৰু ইমান ঘামি গৈছো এতিয়া আৰু ইয়াক পচলা বনাওঁ পচলা বেচা আজি মাছৰ মূৰেৰে বনাম মাছৰ মূৰটো পচলাত দি দি পেলাই এনেকৈ বনাম আৰু অকণমান প্ৰথমে পচলাটোৰ দাঁত অংশখিনি এৰুৱাই ল'ব লাগিব আৰু মই চুৰিৰে এইদৰে কাটি দিওঁ তেতিয়াহ'লে এইদৰে ধুনীয়াকৈ এৰ খাই যায় আৰু যিটো মাজৰ একদম কোমল অংশ সেই অংশটোহে মই ব্যৱহাৰ কৰি আৰু এয়া এতিয়া কাটি আছোঁ ম যেনেকুৱা মানে হিচাপত বিচাৰে তেনেকুৱাকৈ কাটি ল'ব কিছুমানে গিলাচ মাৰি লয় মই পিছে গিলাচ নামাৰোঁ কাটোতে আৰু মিক্সিতো মাৰে মিক্সিত মাৰিলে একদম পেৰপেৰীয়া হৈ যায় তেতিয়া সেইখন পচলা খাবলৈ একদমেই ভাল নালাগে অৱশ্যে সকলোৰে সোৱাদবোৰ বেলেগ বেলেগ আৰু এয়া কাটি যাওঁতে একেলগে এই যে আঁহবোৰো এৰুৱাই যাব তেতিয়া সুবিধা হয় দেখিছেনে এইদৰে যেতিয়া আঁহবোৰ ওলাই থাকে সেইবোৰো যদি গুচাই যাওঁ তেতিয়া মুখত নালাগে ঘাৰ জুতি সকলোৰে বেলেগ হয়নে আৰু এয়া মোৰ কাটা কুটা হৈ গ'ল পচলাখিনি এতিয়া এটা ডাঙৰ চৰিয়াত পচলাখিনি লৈ লৈছোঁ কাৰণ বাচনটো মোৰ আগৰ সৰু আছিল আৰু এয়া দেখিছেনে এয়া যেতিয়া মোহাৰি দিম মোহাৰি দিয়াৰ লগে লগে আহবোৰ এনেদৰে ওলাই আহে ওলাই আহিলে এই আঁহবোৰ এতিয়া পেলাই দিম তেতিয়া খাওঁতে বা বনাওঁতে থুপথুপীয়া যে লাগি ধৰে গলত তেনেকুৱা নহয় খাওঁতে সুবিধা পাব আৰু এয়া এতিয়া একদম ধুনীয়াকৈ মোহাৰি আছোঁ আপোনালোকেও বাৰু পচলা এনেকুৱাকৈ মোহাৰি লয়নে মোহাৰি ল'লেই দেখিছে এয়া এয়া আহবোৰ ধ ওলাই আহে একদম সহজতে ইয়াত কোনো মই তেল বা দিয়া নাই একো দিয়া নাই এনেই হাতেৰে মোহাৰি দিছো আৰু মোহাৰি দিওঁতে ধুনীয়াকৈ ওলাই আহিছে আৰু এইখিনি এতিয়া প্ৰায় হৈয়ে গ'ল মোহাৰি পেলাই আহি ওলাই লোৱা একদম কোমল অংশখিনিহে মই পচলাৰ বাবে কাটি লৈছোঁ আৰু এইখিনি পেলাই নিদিওঁ এইখিনি দালিত যদি টুকুৰা টুকুৰি কৰি দিওঁ অকণমান ডাঙৰকৈ খাই বৰ সোৱাদ লাগে এতিয়া কেৰাহীটো গৰম হ'ব দিছোঁ আৰু গৰম হোৱাৰ লগে লগে তাত মিঠাতেল দিলো আৰু মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে শুকান জলকীয়া পাঁচফোৰণ আৰু অকণমান সৰহকে পিঁয়াজ দিছো এইখিনি ভালদৰে লৰাম পাকঘৰত যেতিয়া খাদ্য বনাবলৈ সোমাওঁ তেতিয়া মগজু একদম লাগে এই যে আমাৰ পাকঘৰ সোমাব নালাগে নহ'লে সেই দুখবোৰ হেনো আমাৰ মানে এনেকুৱাকে খোৱাহে শুনিছো কাৰণ আমাৰ মানুহখিনিক ধুনীয়া এসাঁজ খুৱাম বুলি পাকঘৰত সোমাব লাগে তেতিয়া খাদ্যখিনি অমৃতৰ নিচিনা হৈ পৰে নাজানো কিমান দূৰ সঁচা আৰু ইয়াৰ কথা পাতি পাতি আদা নহৰু দি দিলো তেলতে এইখিনি ভাজি আছো আৰু এইখিনি ভাজ খোৱাৰ পিছতে এতিয়া পচলাখিনিও দি দিলোঁ পচলাখিনি দিয়ে পাঁচ মিনিটমান সময় কম জুইত মই দি থৈ এইখিনিত অঁ নিমখো দি দিছোঁ দেই সোৱাদ অনুসৰি থাকি থৈ দিম অকণমান সময় ভাজি ভাজ খাবৰ বাবে আৰু এইখিনি এতিয়া ভাজ খাবৰ বাবে মই ঢাকোনখন লগাই থওঁ আৰু আপোনালোকে বাৰু মোৰ কথাবিলাক বা মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় জনাবলৈ একদমেই নাপাহৰিব দেই কমেণ্ট কৰি এতিয়া ঢাকোনখন গুচাই তাত লৰাই দিছোঁ এইখিনি লৰাই দিয়ে এতিয়া এগেইন আৰু ইয়াতে মই অকণমান পানী দিছোঁ অকণমান বুলি নহয় এইখিনি সিজিবৰ বাবে পানী দিছোঁ আৰু পানীখিনি দিয়ে ইয়াত খোৱা চদায় চুকুত ব্যৱহাৰ কৰিছোঁ শস্যভাৰ কৰোঁতে মোৰ সিমান গাটো ভাল নাছিল আপোনালোকে বা মোৰ মাতটো কেনেকুৱা পাইছে মই গম নাপাওঁ কিন্তু তথাপিও ভিডিঅ' যিহেতুকে সদায়ে দি আছোঁ নিদিলেও বেয়া লাগে সেয়া এতিয়া মাছৰ মূৰখিনিও ইয়াতে দি দিলোঁ আৰু এইখিনি দি কিছু সময় সিজাৰ পিছতে আমাৰ ৰেডি হৈ যাব পচলাৰে ৰন্ধা মাছৰ মূৰৰ এই তৰকাৰীখন আৰু এতিয়া এয়া দুপৰীয়াৰ সাজটো আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ লগ পাম আকৌ এটা নেক্সট ভিডিঅ'ত আজিলৈ আহিছোঁ বাই